ফ্রেন্ডস আজি আকৌ হৈছে তোমালোকৰ মাজত সৰু এটা ভিডিঅ' লৈ আৰু আজিৰ ভিডিঅ'টো হ'ব লক্ষ্মী পূজাৰ ফাংচন উপলক্ষে তো মা লক্ষ্মীক চিন্তি ভিডিঅ'খন আৰম্ভ কৰিবলৈ গৈ আছোঁ ঠিক আছে আৰু ভিডিঅ'খন ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিব আৰু এই ফাংচনখন হৈ আছে জিনকাটাত তো ব্লক ফাংচন তো আমি আহি আহি পাই গ'লোঁ ফাংচনত তো এইফালে ফাংচন হৈ আছে তো আমি আহি পালোঁ এতিয়া ঠিক আছে তো ভিডিঅ'খন চাই থাকক যিমানখিনি ফাংচন দেখুৱাব পাৰোঁ দেখুৱাই দিম নাইট ফ্ৰেণ্ডছ আজি ভিডিঅ'খন ইয়াতে সমাপ্ত কৰিলোঁ আৰু ভিডিঅ'খন ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব কাৰণ ঘৰত যাব লাগিব ৰাতিও বহুত হৈ গৈছে 11:30 বাজি গৈছে ঠিক আছে তো বাই বাই নেক্সট ভিডিঅ'ত আকৌ লগ পাম